এখন মন চুই যোৱা কণমানিৰ চিঠি প্ৰধানমন্ত্ৰীলৈ। চিঠিখনে হয়তো চিন্তিত কৰি তুলিব প্ৰধানমন্ত্ৰীকো। ডাকঘৰ যোগে এখন চিঠি পঠিয়াবলৈ আহিল এগৰাকী কণমানি। পাঁচ বছৰীয়া কণমানিজনীয়ে প্ৰধানমন্ত্ৰীলৈ চিঠিখন পঠিয়াবলৈ আকুৰগুজ হৈ আছিল। চিঠিখনত লিখা আৱেগিক আৰু মৰমলগা কথাবোৰে প্ৰভাৱিত কৰিবনে প্ৰধানমন্ত্ৰী? পাঁচ বছৰীয়া কণমানিজনীক কি উত্তৰ দিব মোদীজীয়ে, সেয়া হ'ব গুৰুত্বপূৰ্ণ। মৰমলগাকৈ কৃতিয়ে লিখা কথাখিনি হৈছে, মই কৃতি দুবে প্ৰথম শ্ৰেণীত পঢ়ি আছো। মোদীজী, আপুনি বহুত মূল্য বৃদ্ধি কৰিছে, আনকি পেঞ্চিল ৰাবাৰৰো, আৰু মোৰ মেগীৰো দাম বঢ়াই দিছে। এতিয়া মই পেঞ্চিল বিচাৰিলেও মায়ে মোক মাৰে। মই কি কৰোঁ, ল'ৰা ছোৱালীবোৰে মোৰ পেঞ্চিল চুৰ কৰি লৈ যায়। এয়াই আছিল মূল্য বৃদ্ধি সম্পৰ্কে এগৰাকী কণমানিৰ চিঠি প্ৰধানমন্ত্ৰীলৈ। প্ৰধানমন্ত্ৰীৰ পৰা উত্তৰ বিচাৰি পাঁচ বছৰীয়া কৃতিয়ে কৈ যোৱা মন কী বাতে কেনেদৰে ক্ৰিয়া কৰিব মোদীজীক, সঁচাকৈ লক্ষণীয় হ'ব। নিউজ ডেস্ক, টাইমিং।